বিভিন্ন ধৰ্মাৱলম্বী লোকৰ বসতিস্থল ভাৰতবৰ্ষৰ অধিকাংশ লোকে মধ্যবিত্ত অথবা দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰি আহিছে কিন্তু এইখন দেশৰে মঠ মন্দিৰসমূহত আছে বৃহৎ সোণৰ ভাণ্ডাৰ শেহতীয়া এক তথ্য অনুসৰি ভাৰতৰ বিভিন্ন মঠ মন্দিৰসমূহত মজুত থকা সোণৰ পৰিমাণ হৈছে 20 লাখ টন এই সোণখিনিৰ বজাৰ মূল্য হ'ব 50 লাখ কোটি টকাৰো অধিক এটা সংস্থাৰ শেহতীয়া প্ৰতিবেদন অনুসৰি ভাৰতৰ মন্দিৰসমূহত জমা থকা বিশাল পৰিমাণৰ সোণেৰে সমগ্ৰ দেশে বহু বছৰলৈ বিনামূলীয়াকৈ বাহনত ইন্ধন ভৰাব পাৰিব সমগ্ৰ দেশৰ লোকে দুবছৰ বিনামূলীয়াকৈ খাদ্য খাব পাৰিব ভাৰতৰ কেইটামান মন্দিৰ আছে যিকেইটাৰ মুঠ সম্পত্তিৰ পৰিমাণ দেশৰ সবাতোকৈ ধনী ব্যক্তি মুকেশ আম্বানীৰ সম্পত্তিৰ পৰিমাণতকৈ বহু বেছি সবাতোকৈ ধনী মন্দিৰৰ শীৰ্ষত আছে কেৰালাৰ থিৰুৱন্তপুৰমৰ পদ্মনাথ স্বামী মন্দিৰ এই মন্দিৰটো সমগ্ৰ বিশ্বৰ অন্যতম ধনী মন্দিৰ পদ্মনাথ স্বামী মন্দিৰৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে $100 কোটি অৰ্থাৎ 7,103,07,00,000 টকা একেদৰে তামিলনাডুৰ তিৰুপতি মন্দিৰ দেশৰ এটা অন্যতম সম্পত্তিশালী মন্দিৰ কোটি টকাৰ সা সম্পত্তিৰ উপৰিও এই বিখ্যাত মন্দিৰটোত আছে 52টন সোণ যাৰ বজাৰ মূল্য হ'ব 37,000 কোটি টকা শিৰডীৰ সাইবাবা মন্দিৰো দেশৰ অন্যতম ধনী মন্দিৰ ধনী মন্দিৰৰ তালিকাত আছে জম্মু কাশ্মীৰৰ বৈষ্ণুদেৱী মন্দিৰো সাগৰ পৃষ্ঠৰ পৰা 5,200 ফুট উচ্চতাত থকা মন্দিৰটোৰ বাৰ্ষিক আয় প্ৰায় 500 কোটি টকা একেদৰে মুম্বাইত থকা সিদ্ধিবিনায়ক মন্দিৰো দেশৰ অন্যতম সম্পত্তিশালী মন্দিৰ মাদুৰাইৰ মীনাক্ষী মন্দিৰৰ বাৰ্ষিক আয় প্ৰায় 60 কোটি টকা দৈনিক 20ৰ পৰা 30,000 লোকে দৰ্শন কৰে মীনাক্ষী মন্দিৰ পুৰীৰ জগন্নাথ মন্দিৰ উত্তৰ প্ৰদেশৰ বাৰাণসীত থকা কাশী বিশ্বনাথ মন্দিৰ অমৃতসৰৰ স্বৰ্ণ মন্দিৰ জম্মু কাশ্মীৰৰ অনন্তনাগৰ অমৰনাথ মন্দিৰ কেৰালাৰ শবৰীমালা মন্দিৰো দেশৰ সম্পত্তিশালী মন্দিৰসমূহৰ অন্যতম উল্লেখ্য ভাৰতবৰ্ষৰ দৰে এখন দৰিদ্ৰতা নিবনুৱা সমস্যাৰে ভাৰাক্ৰান্ত দেশত মঠ মন্দিৰসমূহত কোটি কোটি টকাৰ উপাৰ্জনে বহু সময়ত বিতৰ্কৰ সৃষ্টি কৰি আহিছে নিউজ ডেস্ক ৰিপৰ্ট DY365